নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ষ্টাফ সিলেকশ্যন কমিশ্যনে নতুনকৈ ঘোষণা কৰা ৪৫০০ পদৰ সম্পৰ্কত। যোৱাকালি এটা ভিডিঅ' আপলোড কৰিছিলোঁ, তাত ইতিমধ্যে কিমান পদ ওলাইছে আৰু পদসমূহৰ বাবে কেনেকৈ আবেদন কৰিব সেই সম্পৰ্কত আলোচনা কৰিছিলোঁ। আৰু বহুতে কুৱেশ্যন কৰিছিল যে সিলেকশ্যন প্ৰচেছটো কি হ'ব, যিহেতু ৪৫০০ পদৰ বাবে SSC-য়ে ৰিক্ৰুইটমেণ্ট ঘোষণা কৰিছে আৰু এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব যিসকলে ইতিমধ্যে উচ্চতৰ মাধ্যমিক পৰীক্ষাত উত্তীৰ্ণ হৈছে, অৰ্থাৎ HS পাছ কৰা সকলো কেণ্ডিডেটেই এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব। পুৰুষ মহিলা সকলোৱে আবেদন কৰিব পাৰিব আৰু জেনেৰেল যদি হয় তেতিয়াহ'লে ১৮ৰ পৰা ২৭ বছৰৰ ভিতৰত আবেদন কৰিব পাৰিব আৰু অন্যান্য কেটেগৰীৰ যিসকল কেণ্ডিডেট থাকিব তেওঁলোকৰ বাবে এজ ৰিলেক্সেশ্যন থাকিব। সম্পূৰ্ণ তথ্যখিনি আপোনালোকে ন'টিফিকেশ্যনখনত চাই ল'ব। ন'টিফিকেশ্যনখনৰ লিংক মই ডেছক্ৰিপশ্যন বক্সত দি দিম। অনলাইন আৰম্ভ হৈছে ৬ তাৰিখৰ পৰা, ৬/১২/২০২২ৰ পৰা অনলাইন আৰম্ভ হৈছে আৰু লাষ্ট ডেট ২০২৩ চনৰ ৪ জানুৱাৰীলৈকে থাকিব। গতিকে আপোনালোকে এপ্লাই কৰিবলৈ যথেষ্ট সময় পাব, কিন্তু এপ্লাই কৰাৰ আগতে আপোনালোকে কিছুমান তথ্য সম্পূৰ্ণকৈ জনা উচিত। যিহেতু এই SSC-য়ে যিবিলাক পৰীক্ষা অনুষ্ঠিত কৰে, এই পৰীক্ষাসমূহ পাছ কৰিলে আপোনালোকে এটা ভাল ৰেংকৰ চাকৰি পাব, যিবিলাক চাকৰিত দৰমহা সাধাৰণতে ২৯,০০০ৰ পৰা আৰম্ভ হৈ ৯২,০০০ টকালৈকে চেলাৰী থাকিব। কম্বাইন হায়াৰ ছেকেণ্ডেৰী লেভেলৰ যিটো এক্সাম হ'ব, এই এক্সামটোত যদি আপোনালোক উত্তীৰ্ণ হয় তেতিয়াহ'লে আপোনালোকে IB বা CBI, NIA, চেণ্ট্ৰেল পাছপোৰ্ট অফিচ, কাষ্টমছ, এক্সাইজ ছাৰ্ভিচ, ডিপাৰ্টমেণ্ট অফ এগ্ৰিকালচাৰ, ইলেকশ্যন কমিশ্যন, মিনিষ্ট্ৰী অফ চিভিল এভিয়েশ্যন, মিনিষ্ট্ৰী অফ এক্সটাৰ্নেল এফেয়াৰ্ছ, ডিপাৰ্টমেণ্ট অফ কমাৰ্চ, ডিপাৰ্টমেণ্ট অফ ফৰেনচিক ছায়েন্স, মিনিষ্ট্ৰী অফ টেক্সটাইল, NTRO আৰু মিনিষ্ট্ৰী অফ ডিফেন্স, মিনিষ্ট্ৰী অফ ইনফৰমেশ্যন এণ্ড ব্ৰডকাষ্টিং ডিপাৰ্টমেণ্টত আপোনালোকে চাকৰি লাভ কৰাৰ সুবিধা পাব। খালী পদসমূহ কি আপোনালোকে চাই লওক। লোৱাৰ ডিভিজন ক্লাৰ্ক, LDC, জুনিয়ৰ ছেক্ৰেটেৰিয়েট এছিষ্টেণ্ট আৰু ডাটা এণ্ট্ৰি অপাৰেটৰৰ গ্ৰেড A, এইসমূহ পদ খালী হৈছে। এই পদসমূহ পাবৰ বাবে আপোনালোকে যিহেতু পৰীক্ষা দিব লাগিব, গতিকে পৰীক্ষাসমূহৰ বাবে আপোনালোকে কেনেকৈ প্ৰস্তুতি চলাব সেই সম্পৰ্কে জানিবলৈ হ'লে ইয়াৰ চিলেকশ্যন প্ৰচেছটো কি প্ৰথমতে আপোনালোকে জানি লওক। ইয়াত স্কিম অফ এক্সামিনেশ্যন আপোনালোকে চাওক, ইয়াত উল্লেখ আছে দ্য কম্পিউটাৰ বেছ এক্সামিনেশ্যন উইল বি কণ্ডাক্টেড ইন 2 টায়াৰ্ছ এজ ইণ্ডিকেটেড বিল'। আৰু টায়াৰ 1, টায়াৰ 2 দুটা টায়াৰত পৰীক্ষা হ'ব। টায়াৰ 1 এক্সামিনেশ্যনৰ ছিষ্টেমটো কেনেকুৱা হ'ব চাই লওক। প্ৰথমতে টায়াৰ 1ত পাৰ্ট 1, 2, 3, 4 চাৰিটা পাৰ্ট থাকিব। ছাবজেক্ট থাকিব ইংলিছ লেংগুৱেজ, বেছিক নলেজৰ ওপৰত কুৱেশ্যন থাকিব। নাম্বাৰ অফ কুৱেশ্যন হ'ব 25, মেক্সিমাম মাৰ্কছ থাকিব 50, অৰ্থাৎ প্ৰতিটো প্ৰশ্নতে আপোনালোকৰ 2 মাৰ্কছকৈ থাকিব। আৰু টাইম ডিউৰেশ্যন ফৰ অল 4 পাৰ্টছ, প্ৰতিটো 4টা পাৰ্টছৰ বাবে আপোনালোকে 60 মিনিটকৈ পাব। এতিয়া চাওক জেনেৰেল ইণ্টেলিজেঞ্চৰ 25টা প্ৰশ্ন থাকিব আৰু 50 মাৰ্কছ থাকিব, অৰ্থাৎ প্ৰতিটো প্ৰশ্নতে 2কৈ থাকিব। নেক্সট আহিলে কোৱান্টিটেটিভ এপ্টিটিউড, বেছিক এৰিথমেটিক স্কিলৰ ইয়াত প্ৰশ্ন থাকিব 25 আৰু মাৰ্কছ থাকিব 50। জেনেৰেল এৱাৰনেছৰ ওপৰত প্ৰশ্ন থাকিব 25 আৰু 50। গতিকে 4টা পাৰ্টত আপোনালোকৰ প্ৰশ্ন থাকিব টায়াৰ 1ত। আৰু এই টায়াৰ 1 এক্সামিনেশ্যনত আপোনালোকৰ অবজেক্টিভ টাইপ কুৱেশ্যন হ'ব, মাল্টিপুল চইচ কুৱেশ্যন, আৰু এই কুৱেশ্যনবিলাক অকল ইংলিছ আৰু হিন্দীত আহিব। ইয়াত নিগেটিভ মাৰ্কিং কৰা হ'ব, যিহেতু 0.5 আপোনালোকে ৰং আনচাৰ দিয়ে। প্ৰতিটো উত্তৰৰ বাবে আপোনালোকৰ 0.5কৈ কটা যাব ৰং আনচাৰৰ বাবে। নেক্সট আহিলে স্কিম অফ টায়াৰ 2 এক্সামিনেশ্যন। টায়াৰ 2 এক্সামিনেশ্যন এইবাৰ SSC-য়ে নতুন সিদ্ধান্ত গ্ৰহণ কৰিছে। আগতে টায়াৰ 2 এক্সামিনেশ্যনটো সাধাৰণতে ডেছক্ৰিপটিভ টাইপ হয়, বৰ্ণনামূলক। এইবাৰ কিন্তু টায়াৰ 2 এক্সামিনেশ্যনো মাল্টিপুল চইচ কুৱেশ্যনেই থাকিব, অবজেক্টিভ টাইপৰ। টায়াৰ 2ত ছেশ্যন 1 আৰু ছেশ্যন 2 দুটা ভাগত ভাগ কৰা হৈছে। আকৌ ছেশ্যনবিলাকক ছেকশ্যনত ভাগ কৰা হৈছে। এতিয়া ছেশ্যন 1ক 3টা ছেকশ্যনত ভাগ কৰা হ'ব। সেই 3টা ছেকশ্যনত আকৌ মডিউল 1, মডিউল 2কৈ ভাগ কৰা হৈছে। এতিয়া ছেকশ্যন 1ক 2টা মডিউলত ভাগ কৰা হৈছে। প্ৰথমটোত থাকিব মেথমেটিকেল এবিলিটিজ আৰু ইয়াত থাকিব 30টা কুৱেশ্যন, আৰু মডিউল 2ত ৰিজনিং এণ্ড জেনেৰেল ইণ্টেলিজেঞ্চ, তাত থাকিব 30টা কুৱেশ্যন আৰু প্ৰত্যেকটোতে মাৰ্কছ 3কৈ থাকিব। গতিকে টোটেল মাৰ্কছ হ'ব 180। আৰু ছেকশ্যন 2ৰ মডিউল 1, মডিউল 2 থাকিব। ছেকশ্যন 2ৰ মডিউল 1ত থাকিব ইংলিছ লেংগুৱেজ এণ্ড কম্প্ৰিহেনশ্যন, আৰু ইয়াত থাকিব 40 কুৱেশ্যন।
আৰু মডিউলটোৰ জেনেৰেল এৱাৰনেছত থাকিব 20 কুৱেশ্যন মানে অল টোটেল 60 কুৱেশ্যন থাকিব 3 মাৰ্কছকে 180 আৰু প্ৰতিটো ছেকশ্যনৰ বাবে টাইম থাকিব 1 ঘণ্টাকৈ নেক্সট আহিলে ছেকশ্যন 3ত অনলি মডিউল 1 থাকিব ইয়াত কম্পিউটাৰ নলেজ মডিউল আৰু কুৱেশ্যন থাকিব 15টা আৰু মাৰ্কছ থাকিব 3 কৈ অৰ্থাৎ 45 নেক্সট আহিলে ছেশ্যন 2 ছেশ্যন 3 ডাটা এণ্ট্ৰি অপাৰেটৰৰ বাবে স্কিল টেষ্ট হ'ব ইয়াৰ আৰু পাৰ্ট বিত হ'ব টাইপিং টেষ্ট LDC আৰু JSৰ বাবে আপোনালোকে পৰীক্ষা দিয়াৰ আগত সম্পূৰ্ণ তথ্যখিনি চাই ল'ব ইয়াত টায়াৰ 2ৰ আকৌ মডেলখিনি ছেকশ্যন 1 ছেকশ্যন 2 ছেকশ্যন 3 দেখুৱাই দিয়া হৈছে এতিয়া ইয়াত গুৰুত্বপূৰ্ণ কথাটো হ'ল এই টায়াৰ 2 এক্সামতো নিগেটিভ মাৰ্কিং থাকিব ইয়াত নিগেটিভ মাৰ্কিং 1 কৈ থাকিব কম্পিউটাৰ নলেজ টেষ্ট যিটো হ'ব সেইটো মেণ্ডেটৰীহে তাৰ পৰা আপোনালোকৰ সেইটো কোৱালিফাইং মাৰ্কছে হ'ব মানে আপুনি সেইটোত কোৱালিফাই হ'লেই হ'ল তাত আপুনি বহুত বেছি নম্বৰ পালেও সেইটো ৰেংকলৈ নাহে গতিকে SSC কম্বাইন হায়াৰ ছেকেণ্ডেৰী লেভেল এক্সামৰ পৰীক্ষাৰ পদ্ধতিটো আপোনালোকে নিশ্চয় গম পাইছে যদি আপোনালোকে এই পদসমূহৰ বাবে আবেদন কৰিব বিচাৰিছে তেতিয়াহ'লে 4 জানুৱাৰীৰ ভিতৰত আবেদন কৰক আৰু এতিয়াৰ পৰাই পৰীক্ষাৰ প্ৰস্তুতি আৰম্ভ কৰক যিহেতু যথেষ্ট টান পৰীক্ষা হয় অল অভাৰ ইণ্ডিয়া লেভেলত পৰীক্ষা হ'ব গতিকে আপোনালোকে এতিয়াৰ পৰা প্ৰেক্টিছ কৰিলেহে এই পৰীক্ষাসমূহত সফলতা লাভ কৰিব পাৰিব আজি ভিডিঅ'টোত আমি এইখিনি তথ্য আপোনালোকলৈ আগবঢ়াইছোঁ যদি ভাল লাগিছে কমেণ্ট কৰি জনাব ধন্যবাদ